হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বনাব লৈছোঁ আজি কলডিলৰ পিটিকা এয়া মই ভীমকল এটা লৈছোঁ ঘৰৰ বাৰী এতিয়া মই ভীমকলটো মাজতে দুফাল কৰি ল'ম মই এতিয়া কলডিলখিনি বইল কৰি ল'ম এই মই কেৰাহীখনতে মই কলডিলখিনি দি লৈছোঁ আৰু নিমখ অকণমান দি পিনি মই এইখিনি ঢাকি মেলি বইল কৰি আনোগৈ আৰু এয়া বইল কৰি মেলি আনি ল'লোঁ কলডিলখিনি তাৰ পাছতে মই লৈছোঁ হেতাখনেৰে মই কলডিলখিনি উঠাই লৈছোঁ মই মাজৰখিনি লৈছোঁ বাকলিখিনি লোৱা নাই কলডিলখিনি কাঁহীখনতে থৈ মই এইখিনি পিটিকি লৈছোঁ কলডিলখিনি পিটিকি মেলি হোৱাৰ পাছতে মই পিঁয়াজ কাটি লৈছিলোঁ এটা পিঁয়াজখিনি মই ইয়াতে দি লৈছোঁ পিঁয়াজখিনি মই দিয়াৰ বাবে নিকিকো দিব লাগে কাৰণে নিকিকো অকণমান দি দিছোঁ দিবলৈ পিঁয়াজখিনি দি লোৱাৰ পাছতে মই এইফালে প্লেট এখনতে জলকীয়া আৰু ধনিয়া কাটি লৈছিলোঁ জলকীয়াখিনি মই দিলোঁ ধনিয়াখিনি নিকি দিছে গোটেইখিনি দি লোৱাৰ পাছতে মই ভালদৰে এইখিনি মিক্স কৰি লৈছোঁ মই এইখিনিতে দি লৈছোঁ এতিয়া কেঁচা মিঠাতেল অকণমান আৰু দি লৈছোঁ নিমখ অকণমান এই গোটেইখিনিতে মই ভালদৰে মিক্স কৰি ল'ম আৰু এয়া পিটিকাখিনি হৈ গ'ল আপোনালোকে এনেদৰে কলডিলৰ পিটিকা খাই চাবচোন খাবলৈ ভাল লাগিব যদিহে আপোনালোকে এই ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই